শিল্পী হ'লে কেৱল গান গালেই নহয় কিন্তু ইউ হেভ টু বিয়ৰ ছাম ৰেচপনচিবিলিটি কিছু দায়িত্ব ল'বই লাগিব শিল্পী এজনে সমাজ এখনৰ ছবি এটা ছবিখন প্ৰতিফুল মানে ৰিফ্লেক্ট কৰে আমাৰ ইয়াৰ ছবি এখন বিদেশত এজন শিল্পীয়ে লৈ যাব মই সেনেকৈ ভাবোঁ গতিকে এটা প্ৰজন্ম যদি আমি যদি ভাবোঁ যে নাই আজিকালি ল'ৰা ছোৱালীয়ে ৰুচিশীল গীত শুনি ভাল নাপায় সিরিয়াস মিউজিক ভাল না কিয় ভাল না পায় ভাবি চাবি ভি আর রেসপন্সিবল হান্ড্রেড পার্সেন্ট আমি রেসপনসিবল আমি ষষ্ঠীয় জনপ্রিয়তা পাবৰ কারণে তেনুকা গীতে গাও ইউ নো দ্য ইউথ আর ডান্সিং গতি শিল্পীও সমানেই দায় তেওঁলোকৰ আছে যে রুচিশীল বস্তু রুচিশীল কলা রুচিশীল সৃষ্টি রুচিশীল সংগীত শ্ৰোতাৰ মাজত লৈ যাব লাগিব গীত এটা এনেকুৱা বস্তু ইট হেজ কট আ হিলিং প্ৰপাৰ্টি সংগীত হৈছে এটা মেডিটেশ্যন সংগীত হৈছে এটা সাধনা গতিকে যিবোৰ গীত কমাৰ্চিয়েলাইজেশ্যনৰ কাৰণে মই কোৱা নাই যে সকলো গীতেই বেয়া এতিয়াও বহুত ভাল ভাল গান আছে কিন্তু সংখ্যাটো বহুত কম মানে দহটাৰ মাজত ক'ৰবাত এটা গীত যদি এটা বছৰত ওলাইছে ক'ৰবাত এটা গীত আপুনি ভাল মানে তেনেকুৱা মই ভাবোঁ দেই এইটো আকৌ মোৰ একদম মোৰ ব্যক্তিগত কথা কোনো যেন বেয়া নাপায় গতিকে এটা কথা ঠিক যে যেনেকৈ মোক মানুহে কয় যে তেনেকুৱা গীত আমি বিচাৰোঁ আকৌ চ' বেয়া বস্তু মানুহে কিমান দিন ল'ব এদিন দে উইল ৰিয়েলাইজ ন টক্সিক বস্তু লওঁতে লওঁতে এদিন যেনেকৈ আমাৰ বডিটোৱে আৰু টক্সিক বস্তু ল'ব নোৱাৰা হৈ যায় একেই কথা এই ধাৰাটো সলনি হ'ব কিন্তু তাৰ কথা হৈছে যে সৃষ্টি কৰিব পাৰিব লাগিব তেনেকুৱা সৃষ্টি ওলাই আহিব লাগিব সৃষ্টি ওলালেহে মানুহে গম পাব যে আচ্ছা সংগীত মানে এনেকুৱাও হয় মইখিনিত ক'ব লাগিব যে বহুতে ভাবে যে ক্লাছিকেল কিয় শিকিব লাগেনো ক্লাছিক মোৰ ছোৱালীক বা মোৰ ল'ৰাক মই ক্লাছিকেল ছিংগাৰ কৰাব নিবিচাৰোঁ মঞ্চ শিল্পী হ'ব লাগিব চি ডি ইউটিউবত গান যাব লাগিব মিলিয়ন ভিউজ হ'ব লাগিব মই সেনেকুৱা ছিংগাৰ হোৱাটো বিচাৰোঁ য়েছ হ'ব লাগিব কাৰণ ইমান টকা পইচা খৰচ কৰি কিবা এটা বস্তু যেতিয়া শিকে ডেফিনেটলি তাৰ ৰিটাৰ্ণ এটা লাগে কিন্তু কথা হৈছে যে নিশিকি পেলাই বা আধা শিক্ষা লৈ পেলাই যেতিয়া কোনোবাই গায়ক বা গায়িকা হ'বলৈ যাব চ' ডেফিনেটলি তাৰ কোৱালিটিটো তেনেকুৱাই হ'ব আৰু যেতিয়া এজন ভাল ভাল শিল্পী এগৰাকীয়ে যেতিয়া ৰুচিশীল সৃষ্টি এটা মানুহৰ মাজত উলিয়াই দিব নহয় তেতিয়াহে মানুহে গম পাব যে ভাল আৰু বেয়াৰ ডিফাৰেঞ্চটো তেতিয়াহে গম পাব হয়নে নহয় যদি এটাই বস্তু গৈ আছে তেনেহ'লে মানুহে তিতা বস্তুৱে যদি খাই আছে কেনেকে গম পাব যে মিঠাৰ সোৱাদটো কেনেকুৱা তুমি আহিবা বুলি আহি শৰ সময়ৰ বহু আগে পাত ঢাকৰি শুকুৰাী বতৰৰ আগে আগে তুমি আহিবা বুলি ইমানেই সুন্দৰ গাইছে লাইভ গোৱা টাইপ লগাই নাই এইটো ভুল এটা ধাৰণা ল'ব নালাগে যে শাস্ত্ৰীয় সংগীতৰ তালিম ল'লে শাস্ত্ৰীয় সংগীত শিল্পীয়ে হ'ব লাগিব কিন্তু যেনেকৈ আমি আমি কি বৃত্তিলৈ আগবাঢ়িছোঁ আমি ডক্টৰ হৈছোঁ নে ইঞ্জিনিয়াৰ হৈছোঁ সেইটো পিছৰ কথা কিন্তু প্ৰথম হৈছে দ্য ফাউণ্ডেশ্যন ফাউণ্ডেশ্যনটোতো থাকিবই লাগিব ঠিক তেনেকৈ সংগীতৰো একেই কথা সংগীত ইমান সহজ বস্তু নহয় চ' পিছলৈকে আপুনি এগৰাকী ল'ৰা বা এগৰাকী ছোৱালীয়ে মডাৰ্ণ ছিংগাৰ হৈছে নে গজল ছিংগাৰ হৈছে নে পেপী নাম্বলছ গায় কিন্তু ভাল ছিংগাৰ যি যিটো জনাৰতে তেওঁ নিজকে আগবঢ়াই নিব খোজা নাই কিয় ভাল ছিংগাৰ সেইটো জনাৰৰ ভাল ছিংগাৰ হ'বৰ কাৰণে কিন্তু ক্লাছিকেল নলেজ ইজ মাষ্ট শাস্ত্ৰীয় সংগীত অবিহনে একো হ'ব নোৱাৰে শিকিবই লিখিব কেতিয়াও জনপ্ৰিয়তাৰ পিছত দৌৰাও নাই বিকজ জনপ্ৰিয়তাটো অকল আপোনাৰ টেলেণ্ট থাকিলেই নহয় স্কিল থাকিলেই নহয় আজিকালি জনপ্ৰিয়তা পাবৰ কাৰণে আৰু বহুত কিবা কিবি কৰিব লাগে চ' আই ৱাজ নেভাৰ ইন টু দেট ৰেট ৰেচত মই কেতিয়াও যোৱা নাছিলোঁ আৰু সেইকাৰণে মোৰ কেতিয়াও দুখ লগা নাই বাট এট ওৱান পইণ্ট অফ টাইম ফ্ৰাষ্ট্ৰেশ্যন অলপ হয় যে কিয় এনেকুৱা হৈ গৈছে সংগীতৰ মানে গোটেই চিনেৰিঅ'টো সেইটোত অকণমান ফ্ৰাষ্ট্ৰেশ্যন এটা আহে অৱশ্যে বাট দেন আই এগেইন আই হিল মাইছেল্ফ আৰু ভাবোঁ যে নাই সমাজখন ক'ত গৈছে যাই থাকক মই নিজে যিটো কাম কৰি ভাল পাওঁ মেণ্টেল চেটিছফেকশ্যন সেইটো মই কৰি পাই থাকোঁ সুস্থ সংগীত সদায় মই শুনো মই ৰিয়াজ কৰোঁ